বুধবাৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ঘোষণা কৰে 2023 বৰ্ষৰ পদ্ম সন্মান। দেশৰ মুঠ 106 গৰাকী ব্যক্তিলৈ এইবাৰ আগবঢ়োৱা হৈছে এই অসামৰিক সন্মান, যত স্থান পাইছে অসমৰ হেমচন্দ্ৰ গোস্বামী, হেমপ্ৰভা চুতীয়া আৰু ৰাম কুইৱাংৱে জেনিয়ে। আৰু এই খবৰে স্বাভাৱিকতে সুখী কৰি তুলিছে ৰাজ্যবাসীক। মাজুলী দক্ষিণপাট সত্ৰৰ বিশিষ্ট মুখাশিল্পী, মুখাশিল্পৰ গুৰু তথা সংগীত নাটক একাডেমি বঁটাপ্ৰাপক হেমচন্দ্ৰ গোস্বামীলৈ এইবাৰ আগবঢ়োৱা হৈছে পদ্ম সন্মান। বিশেষকৈ মুখাশিল্পক জনমুখী আৰু জগতমুখী কৰাৰ ক্ষেত্ৰত আজীৱন ব্ৰতী হৈ আহিছে এইগৰাকী শিল্পী, আৰু পদ্ম সন্মান লাভৰ খবৰে স্বাভাৱিকতে সুখী কৰিছে তেওঁ। ভাল লাগিছে, প্ৰথম কথা হ'ল এই শব্দটো কৈছোঁ, ভাল লাগিছে, এয়া হ'ল আশীৰ্বাদ। এয়া আশীৰ্বাদ হ'ল মহাপুৰুষ শ্ৰীমন্ত গুৰুজনাৰ, মাধৱদেৱ গুৰুজনাৰ আশীৰ্বাদ। সত্ৰীয়া মুখাশিল্প আৰু তেওঁলোকেই সৃষ্টি কৰিলে আৰু সত্ৰসমূহে ধৰি ৰাখিলে। তো মাজুলীবাসীৰ যি শ্ৰদ্ধা এই শিল্পকৰ্মৰ ওপৰত আমি উৎসাহ পাইছিলোঁ। গতিকে আমি মনত থকা কথাবিলাক, ভাৱবিলাক আমি শিল্পকৰ্মৰ যোগেদি হয়তো দুজনক শিকাবলৈও আমি যত্নপৰ হৈছোঁ, আৰু সেয়েহে আজি শিল্পকৰ্মই এই সন্মান লাভ কৰিছে। গতিকে আমি সেইখিনিত আনন্দিত পাইছোঁ। আনফালে এওঁ আদৰ্শ শিপিনী হেমপ্ৰভা চুতীয়া। মৰাণৰ ফটিকাচুৰাৰ এইগৰাকী শিপিনীৰ কৰ্মই ইতিমধ্যে চৰ্চা লাভ কৰিছে সমগ্ৰ ৰাজ্যৰ লগতে দেশতো। বিশেষকৈ তেওঁ তাঁতশালৰ গামোচাত গুণমালা, নামঘোষা, ভাগৱত গীতাৰ সংস্কৃত সংস্কৰণৰ লগতে ইংৰাজীত ভাগৱত গীতাৰ শ্লোক বৈ উলিয়াই দাঙি ধৰিছে অনন্য নিদৰ্শন। পদ্মশ্ৰী লাভৰ খবৰে সুখী কৰিছে হেমপ্ৰভা চুতীয়াকো। ভাল লাগিছে, গৌৰৱবোধ কৰিছো, আৰু এই যে গৌৰৱ পাইছো ইয়াৰ কাৰণে মই ভগৱানৰ ওচৰত, মোৰ পিতৃ মাতৃৰ ওচৰত, অসমবাসীৰ ওচৰত মই চিৰকৃতজ্ঞ। ইয়াৰ কাৰণে অসম চৰকাৰ তথা ভাৰত চৰকাৰক মই ধন্যবাদ জনাইছো, কৃতজ্ঞতা জনাইছো। একেদৰে পদ্ম সন্মানেৰে এইবাৰ ৰাজ্যবাসীক গৌৰৱান্বিত কৰিছে ডিমা হাছাওৰ নগা সমাজকৰ্মী ৰাম কুইৱাংৱে জেনিয়ে, যি হেৰেকা নামৰ নগা উপজাতিটোৰ ভাষা, সংস্কৃতি তথা শিক্ষাৰ প্ৰসাৰৰ বাবে কাম কৰি আহিছে বহু বছৰ ধৰি, আৰু এই সন্মানে সুখী কৰিছে তেওঁকো। যা সমস্যা হতা হ্যাঁ সমাধান কে লিয়ে মানে তৈয়ার রাতা হৈছে, তো অ্যাওয়ার্ড কে লিয়ে তো কবি সোচা ভি নহীঁ থা, মানে তো আপনা কর্তব্য হিসাব সে কাম করতে গিয়া, লেকিন আজ জেসা অচানক মুঝে পদ্মশ্রী কে লিয়ে সিলেকশন কিয়া তো বহুত খুশি হুয়া হ্যাঁ। তো মানে ভি সোচা হ্যাঁ, হম যো কাম করতা হ্যাঁ দেখনে বালা ভি হ্যাঁ, ভারত সরকার ইত্যাদা খেয়াল করতা হ্যাঁ, ইসকে লিয়ে মানে ভারত সরকারকে ভি খাস করকে মোদি সরকারকে ভি ধন্যবাদ দেতা হুম। এনকে টিভিৰ তৰফৰ পৰা তিনিওলৈ যাছিলোঁ অভিনন্দন। ব্যুৰো ৰিপৰ্ট, এনকে টিভি।